morning akhom bahira jolai mon nilambor blog tu sagotom jonalu to aji ami january last january te ami aji picnic khabo jam mona bilot to bolok aro amar gari khan ahi baise etimotte to hai rastar ase to aro ami jam aro khonte khomor bisote aro gari sari mane bostu bostu sob diseke aro ami etia jabo lage gari rosorot to blog আমার পিকনিকৰ মেইন সেক্রেটারি জন এইজন দাদা নমস্কাৰ জাগৰত দা মই আজি এটো লিড লৈছো ক যাম এটো কৈ দে পিকনিক মনাবলৈ যাবলৈ ওলাইছো অ লগতে আমাৰ সুকানি সকল ইফালে আছে দেখা হল এবিলাক আৰু এটা আছে মেইন মানে সেক্রেটারি তেক দুখাই দিম কৰ মেইন মই ইন্ট্রোডিউস কৰ মুনকা একবার এই নামিলো আৰু আমি ইতিয়া চাহ খাব লাগে চাহ খাবৰ কাৰণে নামিলো আৰু কি বা জাগা কয় এইটো জাগাটোৰ নাম নাপাওঁ আৰু চাহ টাউনৰ মাজতে ৰাখিছোঁ আৰু আমি এতিয়া দোকানৰ ভিতৰত যাব লাগে তো বোলক চাহ খাবলৈ যাব লাগে তো চাহ খাম কি বা ৰাতিপুৱা এইটো নাখা কৰি আহিলোঁ পুলিচে খাম আহিলোঁ আৰু যাব লাগে এতিয়া মইনা বিললৈ তো বোলক tapi di lapang Monabil Monabil aru sok ei khare biris ase lagila moza moza jaga নামি আহিছে এইটো নিজৰা বহুত দূৰে পৰা এইটো চাওক কি মজা প্লেচ হৈছে তাক কিমান ভাল লাগিছে আৰু ব্ৰিজ এখন ব্ৰিজ তো ভিডিঅ' চাইছিলোঁ মই আৰু আজি আহি গ'লোঁ তো জানুৱাৰী লাষ্ট পিকনিক খাবলৈ তো চাওক এইটো ব্ৰিজত উঠিম আৰু এতিয়া আছে জিন্তু দা আমাৰ মানে আহিছিলোঁ আৰু আমাৰ আৰু এইটো এটা আমাৰ ইউটিউব চেনেল আছে এৰ এলেক্স ফান্স ভিডিঅ'টো ডিস্ক্ৰিপশ্যনত পাব তো আৰু ব্ৰিজখন চাওক উঠিছোঁ আমি ব্ৰিজৰ ওপৰত এইখনে হ'ল মোনাবেলি ব্ৰিজৰ ব্ৰিজ মানে ব্ৰিজখনে চাওক মোনাবেলি ব্ৰিজ উঠলে এতিয়া আমি মানে আমাৰ বাছখন আইতালৈকে গৈছে তো বস্তুখিনি নামাব লাগে আৰু ভাত চাত বনাব মানুহ নাই মানে এই আমাৰ চলি গোটাই বনাব লাগিব মানে দাদাসকলে আমি গোটাই হানে মিলিয়া বনাব লাগিব আৰু সেইদি এখন ব্ৰিজ দেখা পালি না আৰু এইফালে এখন ব্ৰিজ আছে দুই চাইডে তো দেখাব চেষ্টা কৰিম একবাৰ যোৱা টাইমত তো আগত তালৈকে যাওঁ তো ব্লক প্ৰেমৰ নৈ বব ধৰিছে মোৰ এই দেহত হিয়াৰে লৈ যাব বৈ মৰম বিল চাব পাৰে আপোনালোকে যোৱা বছৰ আহিব পাৰে এই বছৰটো মানে 2000 জানুৱাৰী মাছখান শেষ হ'ল আমি জানুৱাৰী লাষ্ট জানুৱাৰীত আহিলোঁ তো আহিব পাৰে আৰু আমাৰ বৰ্তমান ভাত হৈ আছে আৰু আমি ভাত চাত খাই দি আহিবাৰে ঘৰ যাব লাগে আমি বা এইটো যে আহিছোঁ আমি মানে 2 ঘণ্টাৰ ৰাস্তা দি আহিছোঁ মানে বহুত দূৰ মানে আহোঁতে ভিডিঅ' কৰা নহ'ল না কেমেৰা এটা মোৰ অলপমান বেয়া হৈ আছে তো চাবৰে মানুহ নাছিল বৰ্তমান মানুহ হ'ল চা কিমান মানুহ হৈ আছে আৰু চাওক মানুহ আৰু এইটো আছে পুৰ দাসকলৰ আৰু চাওক মানে আমি লাষ্টখিনি হৈ গ'ল ভাত চাত খোৱা হৈ গ'ল আৰু এতিয়া আমি যাব লাগে ঘৰত তো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰিব নাপাৰিব আজিলৈ ইমানতে বাই বাই